নমস্কাৰ ৰাইজসকল, আহিলোঁ আকৌ আপোনালোকৰ মাজলৈ। বহুত দিন একো ব্লগ দিব পৰা নাই, কিয়নো মই এতিয়া দুটা প্ৰজেক্টত বিজি আছোঁ। এখন হৈছে দলুং একশ্যন বুলি কোৱা ফিল্ম এখন, আৰু এখন হৈছে মিৰো। এই ব্লগটো বাৰু বহুত কৰি থোৱা আছে, কিন্তু এডিটিং কৰিবলৈ সময় পোৱা নাই, কিয়নো মই ঘৰৰ পৰা বাহিৰত আছোঁ। এতিয়া আজি মোৰ চামথিং 28 days হৈ গ'ল বাহিৰত, ঘৰৰ পৰা বাহিৰত থকা, সেইকাৰণে এডিট কৰিবলৈ সময় পোৱা নাই। তথাপি আজি সৰু এটা মিনি ব্লগ এটা বনাই দিছোঁ আপোনালোকক, মিছ কৰিছোঁ যিহেতু, সেইকাৰণে জাষ্ট আপডেট এটা দিবলৈ। চ' বৰ্তমান এতিয়া মই আছোঁ চিলাপথাৰত, মানে ডিব্ৰুগড়ত আমাৰ শ্বুটিং হৈছিলে, মানে একচুৱেলি ইয়াতে চিলাপথাৰতে হৈছে। চিলাপথাৰৰ পৰা আকৌ গ'লোঁ ডিব্ৰুগড়, ডিব্ৰুগড়ৰ পৰা আকৌ চিলাপথাৰ আহিছোঁগৈ। দুটা প্ৰজেক্টৰ মিলাই কিনি কৈছোঁ। বৰ্তমান এতিয়া মই চিলাপথাৰ টাউনৰ মাজত এটা শ্বট লৈ আছোঁ। এইপিনে আৰ্টিষ্ট ৰেডি হৈ আছে, এইপিনে আমাৰ কেমেৰাৰ ছেটআপ ৰেডি, এটা ডাইৰেক্টৰে ৰেডি হৈ আছে। ডাইৰেক্টৰ হাঁহি দিয়া আকৌ, এই ডেঞ্জাৰ হাঁহিটো দে। অ'কে, টেকটো লৈ লওঁ দেই ৰাইজক। টাউনৰ পৰা শ্বটটো লৈ আহিলোঁ বাৰু দৌৰা দৌৰি। তাৰপিছত এতিয়া অকণমান হোটেল এখনত, কিয়নো এতিয়া আমি খাম আনাৰস, লোকেল লোকেল আনাৰস। এবাৰ আমাৰ বাবৰজী, অ' চৰি, আমাৰ মৰমৰ প্ৰাণজিত দা আনাৰস কাটি আছে। এতিয়া কাটা হৈ গ'ল, এতিয়া আমি খাম। ভেৰি টেষ্টি আচলতে আনাৰস খাবলৈ, আনাৰস খালে বহুত ভাল, বহুত কিবা ভিটামিন চিটামিন বহুত আছে, খাব লাগে দেই। ৰাইজক জলকীয়া নিমখ লগাই কি যদি টেঙা টাইপৰ যদি বস্তু নাখাওঁ কি মজা লাগিব, সেইকাৰণে জলকীয়া অলপ খানা লৈছোঁ। এয়া তোৰ হানিলোঁ, তাৰে ল'লোঁ মই। চিত্ৰ ঘৰৰ পৰা আনি দিছে, আমাৰ বাগান কুম্বাঙে খাই আছে, মিঠানে দাদা। ধুনীয়া পথাৰৰ একদম লোকেশ্যন, ৰাইজসকল চাওক। এইটো চাংঘৰ এটাত আছোঁ বৰ্তমান, মানে ধাবা হয় একচুৱেলি, ধাবা। আমি এটা ধাবাত এটাত আছোঁ, ইপিনে আমাৰ বেক চাইডে আমি নেক্সট যিটো শ্বট ল'বলৈ গৈ আছোঁ সেইটোৰ বিষয়ে আলোচনা হৈ আছে, আৰু ইপিনে কিছুমান মেকআপো চলি আছে বাৰু। মানে আমাৰ প্ৰফুল্ল ফাৰ্ষ্ট এডি, আৰু এইপিনে আমাৰ স্ক্ৰিপ্টৰ বিষয়ে অকণমান আলোচনা বিলোচনা কৰি আছে। এইখিনি আমাৰ হৈ গ'ল নে হ'ব লগা, এইটো হ'বলগীয়া, আৰু এইখিনি আছে আমাৰ হ'বলগীয়া ছিকুৱেঞ্চবোৰ আছে। আফটাৰ লং টাইম আকৌ বাবাৰ লগত, বাবা দলের লগত আকৌ কাম কৰিবলৈ চান্স পাইছোঁ এইখন ফিল্মত। আজিয়ে আহি পাইছে ৰাতিপুৱা, বাৰু এতিয়া শ্বটটো ল'বলৈ গৈ আছে, সেইকাৰণে এইখন আমি তেওঁৰ লগত পিছত অলপ দেৰি পিছত কথা পাতিম। এতিয়া আমি বৰ্তমান কোলা জানো আমি শ্বট লৈ আছোঁ, আমাৰ কেমেৰা ছেটআপ ৰেডি। এতিয়া বৰ্তমান আহি পালোঁ, গাঁৱৰ চিন কেইটামান আছে ল'বলৈ, বাছপিনে আমাৰ টেকনিচিয়ানছবোৰ ৰেডি আছে, এইপিনে আছে আমাৰ জ্যোতিষ জুলিয়াছ আমাৰ এডিটৰ, এইখন ফিল্মখন মিৰো ফিল্মখনৰ এডিটৰ, আৰু এইপিনে আমাৰ মোদী, আৰু ক'ত গ'ল, ক'ত গ'ল, অঁ আমাৰ মেকআপ বিকাশ, ইয়াকালো টেকনিচিয়ান আছে, আৰু এ চি এইপিনে মোৰ এ চি এচিষ্টেণ্ট কেমেৰামেন আমাৰ দেৱ। এতিয়া আমি এইটো এইটো ঘৰতে আমি শ্বট ল'ম, নামাৰ শ্বটখিনি লৈ ল'ম। এতিয়া আমি ছেম সেই শ্বটটো কণ্টিনিউ কৰিবলৈ গৈ আছোঁ, যিটো শ্বট আমি ৰাস্তাত এটা শ্বট লৈছিলোঁ তাৰ কণ্টিনিউশ্যন শ্বটখিনি ল'বলৈ গৈ আছোঁ। ৰেডি হ'লোঁ আৰু, ফ্ৰেম এইটো আমাৰ দেখাই দিছোঁ, ফ্ৰেমটো এইটো আমাৰ এক্টৰ এক্ট্ৰেছ টেম্পৰ পৰা নামিব কেৰেক্টাৰ, চ' আমাৰ এইটো ৰেডি। আৰু ইপিনে আচ্ছা ফ্ৰেমটো ইয়াতে দেখি ভাল লাগিব আপোনালোকক অলপ দেখাই দিছোঁ। এইটো হ'ব ফ্ৰেমটো আমাৰ, এইটো হ'ব, চ' ঠিকে আছে। আজিৰ দিনৰ মোটামুটি ঠিকে গৈছে বাৰু, যিখিনি শ্বট ল'ব বিচাৰিছিলোঁ ল'ব পাৰিছোঁ।
বেক সাইডে আমার গাঁওবাসী গাঁওর সকল মানুষ চাব আছে শ্যুটিং চাবলে তাতে রখাই দিছো কারণ এখানে আহিলে তো আমার দিগদার হয়ে যাব। তো যি কি নক বহুত ভাল লাগছে এখন গাঁত আহি গাঁওখানোর নাম দীঘলি বলে কম এটা শিলাপথারত আছে। দিয়া নাই বহুত ভালো লাগছে এই আকৌ টেক আরম্ভ হল ডাইরেক্টর সো টেক লই লও যেনে তেনে শ্বটটো কমপ্লিট করলো ভাবিছিলো দেরি হয়ে যাব বলে কিন্তু লাইট থাকার সময়তে যেনে তেনে হ্যাক করে ললো হব নাকি একবার এনে ধেমালি করলো ডাইরেক্টর যদি লবলে মন করে আমি লই লম বর্তমান এটা এইখিন জায়গাখিনি শেষ হল আর যান দেখিছে এই পরিবেশটা এবার 360 এটা দিয়ে দিছো এইপিনে চারিওপিনে ঘরখন বহুত ধুনিয়া কিন্তু দেই এইটো সাইডে আছে এইটো এইখানে এইটো ঘরটো আমি শ্বট মানে মাষ্টৰৰ ঘর হিসাবে দেখাইছো এইপিনে এইখনতো আমি শ্যুটিং আছে আমার চাংঘরবোৰ মিচিং ঘৰৰ চাংঘরবোৰ জানেই আপনাদের মানে মিচিং মোৰ সাবস্ক্রাইবারবোৰ কথা কোৱা নাই যিবোৰ নন মিচিং সাবস্ক্রাইবার আছে যদি মিচিং যিবোৰ আছে তেওঁলোকৰ কাৰণে সো এইটো ডাইরেক্টরও পেকআপ দে গা ধুব মন গৈছে। তাৰপিছত আজি বহুত দিনৰ মূৰত বাবাৰ লগত আকৌ শ্বুট কৰিলোগে ইয়াৰ আগতে এখন ফিল্ম কৰিছিলোঁ আমি একেলগে আবুন কাই বুলি আই থিংক 2019 কৰিছিলোঁ আৰু 2019 পিছত আজি 2022 আকৌ লগ পাইছোগে ভাল লাগিছে কাম কৰি। তো বাবা কেনেকুৱা আজি দিনটো ফাৰ্ষ্ট শ্বট কেলে কিনি মানে ফাৰ্ষ্ট চিনটো পইচা বহুত দীঘলীয়া আছিলে মানে বাছৰ পৰা নামি অটোত গৈ ঘৰত নামি লৈ হেক কৰালৈকে একদম বিৰাট ধুনীয়া লাগিছে বিৰাট ভাল লাগিছে বিশেষকৈ লকডাউনৰ পিছত একদম এই আফটাৰ একদম 3 বছৰ পাছত আকৌ একদম নতুন জোচেৰে মোৰ মানে প্ৰিয় মানুহজনৰ লগতে কাম কৰিবলৈ পাইছোঁ এয়া ভাস্কৰ দলে আৰু মোৰো ভাল লাগিছে একচুৱেলি বাবাৰ লগত বাবাৰ লগত কাম কৰা এটাই মোৰ ভাল লাগে কেইবাৰ জাষ্ট চিনটো বুজাই দিলে হ'ল বাকী এক্টিংটো শিকাব নালাগে গতিকে থেংক ইউ আৰু ভেৰি মাছ আৰু আছে বাৰু আৰু বহুত দিন আছোঁ আমি একেলগে কাম কৰিম আপোনালোকক দেখুৱাই থাকিম শ্বুটিঙৰ কিছুমান বিহাইণ্ড দ্য চিন এইপিনে আমাৰ ডেনী দলে আহি পাইছে মানে এইখন ফিল্মৰ স্ক্ৰিপ্ট ৰাইটাৰ অলপ দেৰি আগতে আপোনাৰ এইটো ভালকৈ কৰিছেনে কৰা নাই ৰিপৰ্ট মাৰিম কপিৰাইট ক্লেইম মাৰিম চল যি কি না বাট এবাৰ এইখিনি নাইট শ্বুট শুরু বর্তমান আমি এতিয়া ঘৰতে শ্বুটিং কৰি আছো এইফানে ইনডোর শ্বট আমার ফ্রেম এইটো হৈ গল ফ্রেম এইটো বাকি এইপিনে আমাৰ আৰ্টিষ্টে অকণমান ডাইলগবোৰ লৈ আছে ডাইৰেক্টৰে ডাইলগবোৰ অলপমান ধৰাই দিছে কি কি ডাইলগ ক'ব এইপিনে আমাৰ প্ৰাঞ্জিৎ হেল্ল' প্ৰাঞ্জিৎ এনেকুৱাই আৰু আমাৰ জীৱন ডে নাইট হওক কোনো কথা নাই আমি কাম কৰি যাব লাগে যাতে আপোনালোকৰ আগত মানে আমি ভাল ভাল মিউজিক ভিডিঅ' হওক ফিল্ম হওক আপোনাৰ আগবঢ়াই লৈ যাব পাৰোঁ আপোনালোকৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে সেইকাৰণে আপোনালোকে যদি মৰম চেনেহটো দি দিয়ে তেতিয়া আমাৰ মৰম আমাৰ এই কষ্টবোৰ আমি পাহৰি যাওঁ আৰু আৰু উৎসাহেৰে আমি আৰু এনেকুৱা কাম কৰি যাম বুলি আমাৰ মানে জোচ পাওঁ মানে আমি সেইকাৰণে আপোনালোকৰ মৰম চেনেহ সহায় সহযোগিতা সদায় আমাৰ মানে মোৰ লগত বা আমাৰ মানে দুটা টেকনিচিয়ানৰ যি যিমান টেকনিচিয়ান আছে সকলোৰে লগত থাকিব বুলি আশা কৰিলোঁ চ শ্বটটো লৈ লওঁ
কিন্তু আমি এইটো লুকটো পাই খেলি আছো ন এইটোৱে খেলি আছো ইয়াত চালে দুই ফকাছ ফকাছ খেলি থকাৰ পিছত ফাৰ্ষ্ট লুকলৈ গ'লগৈ যেতিয়া প্ৰথম আহি মেলি বাইদেউ ইয়াক চাইছিলে গতিকে এইটো ফিনিচিংটো থাকিব লাগে গম না মই ইৰ্কা আৰু নাছিলো বোলো আমি কপোনে যে আমাৰ ভাষা নাইকিয়া যাৰ না ইৰ্কাহে এদম কিঞ্চৈ মা তো এপিনে আমাৰ ডাইৰেক্টৰে অকণমান আৰ্টিষ্টক কেইটামান কাৰেকশ্যন কৰি দিছে মানে এক্টিঙৰ ওপৰত লুক চুকছ কেনেকৈ দিব লাগে সেইটো হিচাপত অলপ কাৰেকশ্যন কৰি দিছে ইপিনে আমাৰ মৰমৰ মেকআপ আৰ্টিষ্ট বিকাশ এক্ট্ৰেছ চিত্ৰলেখা প্ৰফুল্ল আৰু ইপিনে আমাৰ ৰঞ্জু মিলি যাক আমি সকলোৱে মিচিং আও হিচাপে চিনি পাওঁ আৰু ইপিনে তেওঁলোকে স্ক্ৰিপ্টৰ ওপৰত মানে চৰি ডাইলগৰ ওপৰত অলপ আলোচনা কৰি আছে কেনেকৈ কি কৰিম প্ৰাঞ্জিত আৰু আমাৰ মৰমৰ বাবা দলে বাবা হাই কচোন হাই হাই থেংক ইউ আৰু অৱশেষত এয়া মই যদি মোৰ নিজৰ ব্লগত নোলাওঁ ক'তে ওলাব আমি এতিয়া য'ত শ্বুটিং কৰি আছিলোঁ সেই ঘৰৰ মানুহে আমাক অকণমান আলহী তুলিছে আলহী তুলিমান হেৰি দিছে মাংস আৰু চাই মনেৰে কিন্তু মই মদ নাখাওঁ আৰু মই চাই অপং বা এনেকুৱা মদ জাতীয় একো বস্তু নাখাওঁ চ' মইতো নাখাওঁ কিন্তু মই মাংসটো খাম তেওঁলোকে এই চাইমদ আৰু এইখিনি খাব বাকী সকলোৱে সেইকাৰণে চবে খাই আছে আমাৰ গোটেই ইউনিট আছে এইপিনে খাই আছে কাষত মোৰ ৰঞ্জু মিলি কেনেকুৱা লাগিছে খাই গৈ গৈ আজি ৰাতিৰ শেষ ছিকুৱেঞ্চটো ল'বলৈ গৈ আছোঁ সোনকালে শ্বটটো হৈ যাওক আমাৰ ৰেডি এতিয়া লাষ্ট এতিয়া কান্দা চিন এটা আছে ডাইৰেক্টৰ ৰেডি বাবা ৰেডি বুট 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 আৰ্টিষ্ট বুট ইয়াৰ পৰা তালৈ নাখান্দিব আৰু ডক্টৰে কৈছে নহয় আঘাতটো ইমান গুৰুতৰ হোৱা নাই বুলি এইদৰে হয় আমাৰ শ্বুটিংবোৰ ক'ৰবাত চুকে কোনে সোমাই লয় শ্বটবোৰ ল'ব লগা হয় এতিয়া মই সোমাই আছো এই আলমাৰি আলনাৰ কাষত তেনে অকণমান জেগা এটা পায় তাতে লৈ ইয়াৰ সোমাই শ্বটটো লৈছোঁ কিন্তু ভাল শ্বটটো লাগে আৰু পাৰফেক্ট শ্বটটো লাগে আৰু আমাৰ আজি এই ব্লগটোৰ ইমানতে সামৰণি মাৰিছো আৰু নতুন এটা ব্লগ লৈ আহিম বাৰু ভেৰি চুন মানে মিৰৰ বিষয়ে মই ইমানখিনি আজি আপডেট দিব নোৱাৰিলো আপোনালোকক কিন্তু নেক্সট টাইম নেক্সট ব্লগটোত মই ভেৰি চুন মই কৰিম আৰু বেলেগ বেলেগ কিবা আপডেটছ যি আছে মিৰৰ চিনেমাখনৰ লৈ সেইখিনি বিষয়ে মই দিম চ' ষ্টে টিউন নেক্সট ব্লগটোৰ কাৰণে আৰু আজি ব্লগটো চাই আপোনালোকে কেনেকৈ পালে নিশ্চয় জনাব কমেণ্টত মই আপোনালোকৰ কমেণ্টৰ বাবে বাট চাই থাকিম চ' আজিলৈকে ইয়াতে আমাৰো এই ব্লগটো চ' ওৱান ছেকেণ্ড মোৰ আমাৰ মেইন সেইটো জয় হওক